নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে সামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল প্ৰতিদিনৰ দৰে আজি সন্ধিয়া কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধুসকল প্ৰথম খবৰটিয়ে হৈছে নগাঁৱৰ আৰক্ষী চকীত ভয়ংকৰ ঘটনা। 43-জনীয়া দুৰ্বৃত্তৰ দলে গৰুলা গৰুলকৈ প্ৰহাৰ কৰিলে মহিলা ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াসহ কৰ্মৰত আৰক্ষী জোৱানক। সাধাৰণ লোকৰ সুৰক্ষাৰ প্ৰতিশ্ৰুতি দিয়া নগাঁও আৰক্ষীৰ নিজৰে নাই সুৰক্ষা, কাৰণ আৰক্ষী থানাৰ ভিতৰতে নগাঁও আৰক্ষীৰ কৰ্তব্যৰত বিষয়া জোৱানক গৰুলা গৰুলকৈ প্ৰহাৰ কৰিব পাৰে পদপথৰ গুণ্ডাই। শুকুৰবাৰে নিশা সংঘটিত ঘটনাই নগাঁও আৰক্ষীৰ ব্যৰ্থতাস্বৰূপ পুনৰবাৰ উদঙাই দেখুৱালে। নিশা কি হৈছিল মৰিকলং আৰক্ষী থানাত চাওক। শেহতীয়াভাৱে নগাঁও চহৰৰ মৰিকলং অঞ্চলত ব্যাপক হাৰত বৃদ্ধি পাইছে অসামাজিক কাৰ্যকলাপ। চহৰখনৰ মৰিকলং অঞ্চলত ব্যাপক হাৰত বৃদ্ধি পাইছে ড্ৰাগছৰ ব্যৱসায়, সেয়েহে মৰিকলং ষ্টেচনৰ ওচৰত আৰক্ষীয়ে তালাচীৰ ব্যৱস্থা কৰিছিল। শুকুৰবাৰে সন্ধিয়াও আৰক্ষীয়ে ছাদেক আহমেদ নামৰ এজন যুৱকৰ স্কুটি তালাচীৰ বাবে ৰখাইছিল, কিন্তু কোনো বৈধ নথি পত্ৰ নথকাৰ বাবে স্কুটিখন আৰক্ষীয়ে জব্দ কৰি থানালৈ লৈ আনিছিল। আৰু ইয়াৰ পিছতে ছাদেক আহমেদৰ নেতৃত্বত 30-40 জনীয়া এটা উদণ্ড যুৱকৰ দলে মৰিকলং আৰক্ষী চকীৰ ভিতৰত প্ৰৱেশ কৰি ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া অঞ্জশ্ৰী কলিতাসহ আৰক্ষী চকীত কৰ্মৰত কৰ্তব্যৰত আৰক্ষী বিষয়া জোৱানসকলক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে। উদণ্ড যুৱকৰ দলটোৱে আৰক্ষীৰ টাটাচুমু বাহনখনক ক্ষতিগ্ৰস্ত কৰে আৰু লগতে আৰক্ষীৰ কেইবাখনো বাইকৰ ক্ষতিসাধন কৰে। উদণ্ড যুৱকৰ দলটোৰ আক্ৰমণত ভীতিগ্ৰস্ত হৈ পৰা মৰিকলং আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া অঞ্জশ্ৰী কলিতাই লগে লগে নগাঁও সদৰ আৰক্ষী থানাত খবৰ দিয়ে। ইয়াৰ কিছু সময়ৰ পিছতে সদৰ আৰক্ষী ভাৰপ্ৰাপ্ত বিষয়াগৰাকী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। অৱশ্যে পদপথৰ সাধাৰণ গুণ্ডাই নগাঁও আৰক্ষীক এইদৰে থানাৰ ভিতৰত প্ৰৱেশ কৰি প্ৰহাৰ কৰা কাৰ্যই চহৰখনৰ ৰাইজক আতংকিত কৰি তুলিছে, কাৰণ নিজৰে সুৰক্ষা নথকা নগাঁও আৰক্ষীয়ে কিদৰে চহৰখনৰ সাধাৰণ ৰাইজক নিৰাপত্তা প্ৰদান কৰিব। নগাঁও আৰক্ষীক কেৰেপ নকৰে অপৰাধীয়ে, কিন্তু কিয়? 2020 বৰ্ষত বাৰে বাৰে আক্ৰমণৰ বলি হৈছে নগাঁও আৰক্ষী। 2020 চনৰ মাৰ্চ মাহত ইমতিয়াজ আলী নামৰ এটা ড্ৰাগছ মাফিয়াই অভিযানকাৰী আৰক্ষীৰ দলক আক্ৰমণ কৰি কাঢ়ি নিছিল আৰক্ষীৰ 9mm পিষ্টল, কিন্তু নগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাছিল ইমতিয়াজ আলীক। ইয়াৰ পিছতে বৰঘাটত তহলদাৰী আৰক্ষীৰ বাহনক মহতিয়াই নিছিল উদণ্ড ট্ৰাক চালকে, য'ত 7গৰাকী আৰক্ষীৰ বিষয়া জোৱান গুৰুতৰভাৱে আহত হোৱাৰ লগতে প্ৰাণ হেৰুৱাইছিল এজন জোৱানে। কিন্তু আৰক্ষীয়ে ধৰা পেলাব পৰা নাছিল ট্ৰাক তথা ট্ৰাকৰ চালকক। ইয়াৰ পিছত পুনৰ এপ্ৰিল মাহত ভটদ্ৰাত অপৰাধীয়ে ইণ্ডিকা বাহনেৰে খুন্দিয়াই পলায়ন কৰিছিল কৰ্তব্যৰত আৰক্ষীৰ জোৱানক, কিন্তু সেই বাহনখনৰ সন্ধান উলিয়াত ব্যৰ্থ হৈছিল নগাঁও আৰক্ষী। বাৰম্বাৰ আৰক্ষীক আক্ৰমণ কৰাৰ পিছতো এনে জঘন্য অপৰাধীক আটক কৰিব নোৱাৰা ঘটনাৰ বাবে এতিয়া নগাঁও আৰক্ষীক কেৰেপ নকৰা হৈছে অপৰাধীয়ে। এতিয়া প্ৰশ্ন হয়, আৰক্ষী চকীৰ ভিতৰতে আৰক্ষীক আক্ৰমণ কৰা ছাদেক আহমেদৰ লগতে অহা গুণ্ডা বাহিনীক বিচাৰি উলিয়াই শাস্তি বিহাৰ সাহস হ'ব নে নগাঁও আৰক্ষীৰ? বন্ধুসকল তাৰপিছৰ 2নম্বৰ খবৰটিয়ে হৈছে গছত কঠাল উঠত তেল। কংগ্ৰেছ আৰু UDFৰ মিত্ৰতাক লৈ আচল কথাটো কৈ দিলে জিতেন্দ্ৰ সিঙে। গছত কঠাল উঠত তেলৰ দৰে হ'ল প্ৰদেশ কংগ্ৰেছৰ প্ৰস্তাৱিত মহাজোঁটবন্ধনৰ বিষয়টো। 2021ৰ নিৰ্বাচনত বদৰুদ্দিন আজমল নেতৃত্বাধীন UDF আৰু BJP বিৰোধী দলসমূহক লৈ মহাজোঁটবন্ধনৰ বাবে আগবাঢ়িছিল প্ৰদেশ কংগ্ৰেছ। ইতিমধ্যে 52 দলসমূহৰ সৈতে আৰু UDFৰ সৈতে সুকীয়া সুকীয়াকৈ প্ৰদেশ কংগ্ৰেছে বহুকেইখন আলোচনাত মিলিত হৈছে, কিন্তু প্ৰদেশ কংগ্ৰেছৰ এই সকলো প্ৰচেষ্টাক একমুখে নস্যাত কৰি দিলে AICCৰ সাধাৰণ সম্পাদক তথা APCCৰ নৱনিযুক্ত তত্ত্বাৱধায়ক জিতেন্দ্ৰ সিঙে। তত্ত্বাৱধায়ক হিচাপে নিযুক্তি পোৱাৰ পিছত 1 নৱেম্বৰৰ পৰা প্ৰথমটো অসম ভ্ৰমণত থকা জিতেন্দ্ৰ সিঙে শুকুৰবাৰে মিত্ৰতা সন্দৰ্ভত দিলে স্পষ্টীকৰণ। শুকুৰবাৰে APCCৰ তত্ত্বাৱধায়ক সিঙে সাংবাদিকৰ এক প্ৰশ্নৰ উত্তৰত ক'লে UDFৰ কংগ্ৰেছৰ কোনো মিত্ৰতা হোৱা নাই, যি কথা ওলাই আছে সেয়া ব্যক্তিগত পৰ্যায়ত চলা আলোচনাহে। কোনো দলৰ সৈতে মিত্ৰতা হ'বলৈ হ'লে সিদ্ধান্ত ল'ব AICCয়েহে, ইয়াত কোনো ব্যক্তি বিশেষে ল'ব নোৱাৰে। ব্যক্তিগত পৰ্যায়ত UDFৰ সৈতে কোনো কোনোৱে মিত্ৰতা সন্দৰ্ভত আলোচনা কৰিছে, সেয়া দলীয় আলোচনা নহয়। বন্ধুসকল তাৰপিছৰ 3নম্বৰ খবৰটিয়ে হৈছে অসম ৰাজ্যিক পৰিবহণ নিগমত অন্তৰ্ভুক্ত হ'ল 20খন প্ৰিমিয়াম মাৰ্চিডিজ ব্ৰেণ্ডৰ বাছ। যাত্ৰীক দ্ৰুত আৰামদায়ক আৰু সুৰক্ষিত যাত্ৰা নিশ্চিত দিব পৰাকৈ আজিৰে পৰা অসম ৰাজ্যিক পৰিবহণ নিগমত অন্তৰ্ভুক্ত কৰা হ'ল 20খনকৈ অত্যাধুনিক তথা বিলাসী প্ৰিমিয়াম মাৰ্চিডিজ ব্ৰেণ্ডৰ বাছ। শুকুৰবাৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে অসম প্ৰাহণিক পদাধিকাৰী মহাবিদ্যালয়ৰ পৰা এই অত্যাধুনিক বাছকেইখনৰ শুভাৰম্ভ কৰে। অনুষ্ঠানত ৰাজ্যৰ পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, মুখ্যমন্ত্ৰীৰ আইন উপদেষ্টা শান্তনু ভঁৰালী, AISTCৰ অধ্যক্ষ তথা উপাধ্যক্ষ ক্ৰমে অশোক কুমাৰ ভট্টৰায় আৰু KK দ্বিবেদী, পৰিবহণ আয়ুক্ত আনন্দ প্ৰকাশ তেৱাৰী আদি ব্যক্তিসকল উপস্থিত থাকে। নতুনকৈ অন্তৰ্ভুক্ত কৰা প্ৰিমিয়াম মাৰ্চিডিজ ব্ৰেণ্ডৰ বাছকেইখন বৰজাৰৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰৰ লগতে গুৱাহাটীৰ পৰা শিলচৰ, ডিব্ৰুগড় আৰু যোৰহাটলৈ চলিব। অসম ৰাজ্যিক পৰিবহণ নিগমে কৰোনা আতংকৰ বাবে বন্ধ হৈ থকা গুৱাহাটীৰ পৰা ধুবুৰী, লখিমপুৰৰ পৰা তেজপুৰ, ডিফুৰ পৰা হজাৰ আদি বাছসেৱা পুনৰ মুকলি কৰিছে বুলি জানিব পৰা গৈছে। আজি বিলাসী বাছকেইখনৰ সেৱা আৰম্ভ কৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে অসম ৰাজ্যিক পৰিবহণ নিগমে লাভ কৰা সাফল্যতে অতিকৈ সুখী।
পরিবহন মন্ত্রী চন্দ্রমোহন পাটোয়ারী লকডাউনের সময় পরিবহন নিগমে বহু যাত্রীক তেওঁলোকৰ গন্তব্যস্থানলৈ যোৱাৰ ক্ষেত্ৰত কৰি দিয়া সুবিধাৰ শলাগ লয়। উল্লেখযোগ্য কথাটো হল অসম ৰাজ্যিক পৰিবহন নিগমে সম্পূৰ্ণ নিজা পুঁজিৰে এই বিলাসী বাছকেইখন ক্ৰয় কৰিছে। এই ক্ষেত্ৰত নিগমে চৰকাৰৰ পৰা কোনো সাহায্য গ্ৰহণ কৰা নাই। অহা মাহত নিগমে পুনৰ 20খন এনে বাছ ক্ৰয় কৰিব বুলি জানিব পৰা গৈছে। বন্ধুসকল, তাৰ পিছৰ 4 নম্বৰ খবৰটিয়ে হৈছে শৰীৰৰ তেজৰে লিখি অখিল গগৈৰ মুক্তিৰ দাবী, মুণ্ডন কৰি প্ৰতিবাদ মনোজ গগৈৰ। যি সময়ত রিপাবলিক টিভির মুখ্য সম্পাদক অর্ণব গোস্বামীক মহারাষ্ট্র সরকারে ষড়যন্ত্রমূলকভাবে গ্রেপ্তার করা বলে রাজ্যের মুখ্যমন্ত্রী শিক্ষামন্ত্রীর লগতে কেবাজনো কেন্দ্রীয় নেতা মুক্তির দাবি তোলার সময়ত তিয়কত অখিল গগৈর মুক্তির দাবিতে প্রতিবাদ সাব্যস্ত করা হয়। প্রায় 11 মাহে কারাবন্দী হয়ে থাকা কৃষক নেতা অখিল গগৈর মুক্তির দাবি তুলি আজি অসমপ্রেমী যুব ছাত্র সমাজের প্রাক্তন মুখ্য উপদেষ্টা মনোজ গগৈ নিজের শরীরের তেজেরে অখিল গগৈক মুক্তি দিয়ক, জয় আই অসম লিখি নেতাগৰাকীৰ মুক্তির দাবি তোলে। সংগঠনটোৰ টিয়কস্থিত মুখ্য কাৰ্যালয়ত হয় প্ৰতিবাদী কাৰ্যসূচীত মনোজ গগৈয়ে শৰীৰৰ তেজেৰে অংকন কৰি অখিল গগৈৰ মুক্তিৰ দাবী জনোৱাৰ লগতে মুণ্ডন কৰি বিজেপি নেতৃত্বাধীন চৰকাৰখনৰ এনে কাৰ্যৰ তীব্ৰ বিৰোধিতা কৰে। মনোজ গগৈয়ে শীঘ্ৰে অখিল গগৈৰ মুক্তিৰ দাবী জনায়। অন্যথা 2021ৰ নিৰ্বাচনত বিজেপিৰ এই হিটলাৰী ফেচিবাদী হাহনৰ উত্তৰ অসমৰ ৰাইজে ইভিএমত দিব বুলি হুংকাৰ দিয়ে। বন্ধুসকল, তাৰ পিছৰ 5 নম্বৰ খবৰটিয়ে হৈছে কামাখ্যা মন্দিৰলৈ 20 কিলোগ্ৰাম সন্ধান ৰিলায়েন্সৰ স্বত্বাধিকাৰী মুকেশ আম্বানীৰ। কামাখ্যা মন্দিৰৰ মূল গম্বুজক অতি সোনকালে 3টা সোণৰ কলসীৰে সজাই তোলা হ'ব। ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডে কামাখ্যা মন্দিৰক সুন্দৰকৈ সজাই তোলাৰ বাবে এই সোণ প্ৰদান কৰিছে। ইতিমধ্যে ইয়াৰ কাম আৰম্ভ হৈছে আৰু দীপাৱলীৰ পূৰ্বে কাম সম্পূৰ্ণ হৈ উঠিব বুলি আশা কৰা হৈছে। ৰিলায়েন্স প্ৰতিষ্ঠানে ইয়াৰ বাবে প্ৰয়োজন হোৱা 20 কিলোগ্ৰাম সোণ কামাখ্যা মন্দিৰলৈ আগবঢ়াইছে। উল্লেখযোগ্য যে কামাখ্যা মন্দিৰৰ মূল গম্বুজত ইতিমধ্যে 3টা সোণৰ কলসী আছে যদিও নতুনকৈ নিৰ্মাণ কৰিবলগীয়া কলসীকেইটাৰ আকাৰ পূৰ্বতকৈ ডাঙৰ হ'ব। ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডে এই কামৰ বাবে ইতিমধ্যে তেওঁলোকৰ অভিযন্তা আৰু শিল্পীৰ দলক নীলাচললৈ প্ৰেৰণ কৰিছে আৰু ৰিলায়েন্স জুৱেলে এই কামৰ তদাৰক কৰিছে। কামাখ্যা মন্দিৰৰ বৰদলৈ মহিত চন্দ্ৰ শৰ্মা ইতিমধ্যে কপাৰৰ প্ৰলেপৰ কাম সম্পূৰ্ণ হৈ উঠিছে বুলি জানিবলৈ দিছে। বতৰে বিঘিনি নজন্মালে দীপাৱলীৰ পূৰ্বে সঞ্চুৰৰ কাম সম্পূৰ্ণ হৈ উঠিব বুলিও বৰদলৈ শৰ্মা আশা ব্যক্ত কৰিছে। আমি এতিয়ালৈ কোনো ধৰণৰ বিভাগীয় খবৰ লাভ কৰা নাই যদিও কাম সম্পূৰ্ণ হোৱাৰ পাছত আম্বানী দম্পতি কামাখ্যা মন্দিৰ দৰ্শনৰ বাবে আহিব বুলি আশা কৰিছোঁ, মহিত চন্দ্ৰ শৰ্মাই এইদৰে কয়। বন্ধুসকল, তাৰ পিছৰ 6 নম্বৰ খবৰটিয়ে হৈছে দীপাৱলীত অসমত নিষিদ্ধ নহয় ফটকাৰ ব্যৱহাৰ, ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণৰ নিৰ্দেশ প্ৰত্যাখ্যান অসম চৰকাৰৰ। কৰোনা মহামাৰীৰ সময়ত প্ৰদূষণৰ স্তৰ হ্ৰাস কৰাৰ উদ্দেশ্যে ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণে দীপাৱলীত ফটকা নিষিদ্ধ কৰিবলৈ দিয়া নিৰ্দেশক অসম চৰকাৰে প্ৰত্যাখ্যান কৰে। ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণৰ অধ্যক্ষ আদৰ্শ কুমাৰ গোৱেলৰ সভাপতিত্বত গঠিত এখন সমিতিয়ে 4 নৱেম্বৰত অসম, মেঘালয়, নাগালেণ্ডকে ধৰি 18খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চললৈ দীপাৱলীত ফটকা নিষিদ্ধ কৰাৰ বাবে আহ্বান জনাই জাননী প্ৰেৰণ কৰিছিল। ৰাষ্ট্ৰীয় সেউজ প্ৰাধিকৰণৰ এই নিৰ্দেশৰ পাছতে দিল্লী, ছিকিমকে ধৰি অন্যান্য কেইখন ৰাজ্যত দীপাৱলীত ফটকাৰ ব্যৱহাৰ আৰু বিক্ৰীৰ ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰিছিল। ফটকা নিষিদ্ধ কৰাৰ ক্ষেত্ৰত মত ব্যক্ত কৰি অসমৰ বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যই কয় যে ফটকা ফুটালে কোনো ধৰণৰ ক্ষতি নহয়, আমি দীপাৱলীৰ সময়ত ফটকা নিষিদ্ধ নকৰোঁ। জনসাধাৰণে পৰিৱেশৰ ক্ষতি নোহোৱা ফটকা ব্যৱহাৰ কৰিব পাৰিব, পৰিৱেশৰ ক্ষতি হোৱা অথবা প্ৰদূষণ সৃষ্টিকাৰী ফটকাৰ ব্যৱহাৰৰ অনুমতি প্ৰদান কৰা নহ'ব, পৰিমল শুক্লবৈদ্যই এইদৰে কয়। বন্ধুসকল, তাৰ পিছৰ 7 নম্বৰ খবৰটিয়ে হৈছে বিটিআৰৰ নিৰ্বাচনক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশ। বিটিআৰৰ নিৰ্বাচনক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনা, 20 নৱেম্বৰৰ ভিতৰত বিটিচিত নিৰ্বাচনী অধিসূচনা জাৰি কৰাৰ নিৰ্দেশ। ৰাজ্যিক নিৰ্বাচন আয়োগলৈ এই নিৰ্দেশ উচ্চ ন্যায়ালয়ৰ, এক পি আই এলৰ ভিত্তিত এই নিৰ্দেশনা ন্যায়ালয়ৰ। উল্লেখযোগ্য যে বিটিআৰত এতিয়া তুংগতে উঠিছে নিৰ্বাচনী বঁটা, প্ৰতিটো ৰাজনৈতিক দলেই অব্যাহত ৰাখিছে নিৰ্বাচনী প্ৰচাৰ, বিপিএফ ইউপিপিএলকে ধৰি প্ৰতিটো দলে এতিয়া ভোটাৰক আকৰ্ষিত কৰাৰ বাবে চলাইছে প্ৰচাৰ অভিযান।